ভোগালী বিহুৰ অনুভৱ মোৰ ভালে। আৰু মেজি তলত আমি জুই ফাওঁগৈ আৰু আমি তিলপিঠা ঘিলাপিঠা আদি বনাওঁ। বনোৱাৰ পিছত এদিন বৰ ডাঙৰ ঘটনা এটাই হ'ল। ঘটনাটো ক'বলৈ মই আপোনালোকক কৈছোঁ যে এদিন ভেলাঘৰ এটা আছিলে। ঘৰ আমি কোনোধৰণে সজাওঁ নাই আৰু ভেলাঘৰ আনি এখেতে যিবোৰ কয় সেইটো মিছাকে কয়। হেজাৰ টকা এ আমি দুখীয়া এইবোৰ কথা শুনি শুনা আছে মোৰতো একদম ঘোলা হৈ গৈছে কথাই নাই। চৰি চৰি মই যি টি কথা কলিলো এনে মগজটো মানে অকমান বেয়া হৈ আছে। এই মোক এইজনী অকল জোকাই জোকাই থাকে সেইটো পৰা মই কিবাকিবি যি টি কথা ওলাই গ'লো চৰি কৈছোঁ যে মেজি তলত আমি জুই ফুৱাওঁগৈ গৈ পিনি আৰু তিলপিঠা ঘিলাপিঠা আদি বনাওঁ। বনোৱাৰ পিছত যে আমি নামঘৰত আমি বুট চুট আদি কিছুমানে ভাতো খাই পায়।